তোমার নাম কি মোর নাম ময়ূরী তুমি কোন শ্রেণীত পড়া ময অষ্টম শ্রেণীত পড় তোমার মাতার নাম কি মোর মার নাম শ্রীমতী কুসুম হাজরিকা। আৰু দেউতাৰ নাম শ্ৰীযুত প্ৰকাশ হাজৰিকা তুমি ক'ত থাকা মই গুৱাহাটীত থাকোঁ তোমাৰ বিদ্যালয়খনৰ নাম কি মোৰ বিদ্যালয়খনৰ নাম অসম জাতীয় বিদ্যালয় তোমাৰ শ্ৰেণীৰ বিষয় শিক্ষকে কোনটো বিষয় পঢ়ায় মোৰ শ্ৰেণীৰ বিষয় শিক্ষকে অসমীয়া ভাষা পঢ়ায় কোনটো বিষয়ত তোমাৰ ৰাপ বেছি মই ভাষা পঢ়ি বেছি ভাল পাওঁ তুমি কিয় ভাষা পঢ়ি ভাল পোৱা কাৰণ ভাষা বিষয়টোত কবিতা থাকে গল্প থাকে নাটক থাকে হয় হয় নাটকটো আমি কৰিবও পাৰোঁ তুমি কি কি ভাষা ক'ব পাৰা মই অসমীয়া হিন্দী ইংৰাজী আৰু বাংলা ক'ব পাৰোঁ তোমাৰ ঘৰত কোনে ভাত ৰান্ধে মা আৰু দেউতা দুয়োজনেই ৰান্ধে স্কুলত থবলৈ কোন যায় মোক স্কুলত থবলৈ কেতিয়াবা মা আৰু কেতিয়াবা দেউতা যায় অভিভাৱক শিক্ষক সভালৈ কোন যায় কেতিয়াবা মা আৰু কেতিয়াবা দেউতা যায় তুমি কি খাই ভাল পোৱা মই খিচিৰি খাই ভাল পাওঁ তোমাৰ অঞ্চলত কি ফল বেছিকৈ পোৱা যায় আমাৰ ইয়াত মধুৰি আৰু অমিতা বেছিকৈ পোৱা যায় মই কিন্তু কল খাইহে বেছি ভাল পাওঁ তুমি ৰাতিপুৱা কেতিয়া শুই উঠা মই ৰাতিপুৱা ছয় বজাত তুমি ব্যায়াম কৰা নে হয় মই যোগাসন কৰোঁ তোমাৰ স্কুলত কোনোবা যোগ শিক্ষক আছেনে হয় আমাৰ স্কুলত যোগ শিক্ষক আছে তেওঁ আমাক যোগাসন আৰু অন্যান্য ব্যায়াম শিকায় তোমাৰ স্কুলত কোনোবা যোগ শিক্ষক আছেনে হয় মই ফুটবল খেলি ভাল পাওঁ মই ঘৰৰ ভিতৰত খেলা খেলবোৰ ভাল পাওঁ আৰু তুমি মোৰো ভাল লাগে মই টেবুল টেনিছ খেলোঁ তুমি ভিডিঅ' গেম খেলানে নাই ভিডিঅ' গেম খেলি মোৰ ভাল নালাগে মই বাহিৰত খেলা খেলবোৰ বেছি ভাল পাওঁ যেনে কাবাডী তোমাৰ অঞ্চলত কি নদী বয় আমাৰ অঞ্চলত ব্ৰহ্মপুত্ৰ নদী বয় আটাইতকৈ সৰু নদীদ্বীপ উমানন্দৰ ব্ৰহ্মপুত্ৰৰ মাজত আছে তাত উমানন্দ মন্দিৰ আছে তোমালোক খোজ কাঢ়িবলৈ আমি দীঘলী পুখুৰীৰ খোজ কাঢ়িবলৈ কেইবাটাও পাহাৰ আছে এইবলৈ ভাল তোমাৰ অঞ্চলত খেতি পথাৰ আছেনে আমাৰ তাত কেইবাখনো পথাৰ আছে আমাৰ তাত হাবি এখনো আছে হাবিৰ মাজত এটা জুৰিও আছে তুমি জুৰি দেখিছানে নাই দেখা কিন্তু মই চাব বিচাৰোঁ আমাৰ গাঁৱলৈ আহিবা মই তোমাক জুৰিটো দেখুৱাম উহ আজি বহুত গৰম পৰিছে সাধাৰণতে বতৰটো নাতিশীতোষ্ণনে তুমি মৰুভূমি দেখিছানে নাই মই মৰুভূমি দেখা নাই মৰুভূমিত বৰ গৰম হয় কিন্তু বালিবোৰ ৰাতিলৈ চেচা হৈ পৰে মই মৰুভূমি চাব বিচাৰো তোমাৰ প্ৰিয় উৎসৱ কি মোৰ প্ৰিয় উ উৎসৱ বিহু ময়ো বিহু বৰ ভাল পাওঁ কিন্তু মই ফাকুৱা আৰু বেছি ভাল পাওঁ আমি ফাকুৱাত ৰং লৈ বহুত খেলোঁ উৎসৱৰ সময়ত আমি বহুত মিঠাই খাওঁ চেৱৈ ঈদৰ বিশেষ খাদ্য উৎসৱৰ সময়ত বহা মেলাবোৰত ঘূৰি ফুৰি মই ভাল পাওঁ অ ময়ো ঘূৰি ফুৰি ভাল পাওঁ তোমাৰ স্কুলত স্বাধীনতা দিৱস কেনেদৰে পালন কৰা হয় আমি পতকা উত্তোলন কৰোঁ ৰাষ্ট্ৰীয় সংগীত গাওঁ আৰু লাডুও খাওঁ গণতন্ত্ৰ দিৱসো একেধৰণেই পালন কৰা হয় দুই অক্টোবৰত আমি স্বচ্ছতা দিৱস পালন কৰোঁ প্ৰতি বছৰে একৈছ ফেব্ৰুৱাৰীত স্কুলত মাতৃভাষা দিৱসো পালন কৰা হয় তোমাৰ ঘৰত কোন কোন আছে মোৰ ঘৰত মোৰ মা দেউতা আইতা ককা খুৰা খুৰী আৰু মোৰ ভণ্টী আছে ভাল তুমি তোমাৰ মামাৰ ঘৰলৈ যোৱা নে হয় মই বন্ধৰ সময়ত মামাৰ ঘৰলৈ যাওঁ তালৈ গৈ মোৰ ভাল লাগে তাত মোৰ মামা মামী মাহী আৰু ককা এটা থাকে আমাৰ আইতাই আমাক বহুতো সাধুকথা শুনায় আৰু খাবলৈ দিয়ে তুমিও তোমাৰ মামাৰ ঘৰলৈ যোৱা নে হয় মই মোৰ মামা আৰু পেহী দুয়োৰে ঘৰলৈ যাওঁ পেহীহঁতৰ ঘৰত পেহীৰ এটা কুকুৰ আৰু এটা মেকুৰী আছে আমাৰ ঘৰত আমাৰ এজনী গাই আৰু এটা দামুৰি আছে আমাৰ গাঁৱত মহ আৰু ছাগলীও আছে আমাৰ ঘৰত মোৰ এটা ভাটৌ আছিল এদিন সেইটো উৰি গুচি গৈছিল মোৰ বৰ ভাল লাগিছিল বন্ধৰ দিনত তুমি কলৈ ফুৰিবলৈ যাবলৈ ভাল পোৱা মই গৰমৰ বন্ধত পাহাৰলৈ ফুৰিবলৈ যাবলৈ ভাল পাওঁ এইবাৰ বন্ধত তুমি কলৈ যোৱাৰ কথা ভাবিছা এইবাৰ বন্ধত মই হয় ছিকিমলৈ নহয় কাশ্মীৰলৈ যাম মই ঠাণ্ডাৰ বন্ধত গোৱা নতুবা আন্দমানলৈ যাব বিচাৰোঁ আন্দামান সাগৰত আছে তালৈ কেনেকৈ যাব পাৰি তালৈ জাহাজেৰে বা উৰা জাহাজেৰে যাব পাৰি পঢ়া শুনা শেষ কৰি তুমি কি কৰিব বিচাৰা মই লেখিকা হ'ব বিচাৰো মই মোৰ ঘৰৰ ব্যৱসায়ত সহায় কৰিব খোজো কেনেধৰণৰ ব্যৱসায় দোকান বা কাপোৰৰ ব্যৱসায় মই ৰাজনীতিত যোগদান কৰিব বিচাৰোঁ মাউণ্ট এভাৰেষ্ট বগোৱাটো মোৰ সপোন মই সৈনিক হ'ব বিচাৰোঁ